অসমৰ থলুৱা শিল্পীসকলক বঞ্চনাৰ বিপৰীতে অসম চৰকাৰে ফিল্মফেয়াৰ এৱাৰ্ডৰ বাবে খৰচ কৰিব 25 কোটি টকা। ইয়াকে লৈ এতিয়া থলুৱা শিল্পীসকলৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ইতিমধ্যে টাইমছ অৱ ইণ্ডিয়া গ্ৰুপৰ লগত গুৱাহাটীৰ হোটেল তাজ বিভান্তাত মুখ্যমন্ত্ৰীৰ চুক্তি হৈ গৈছে আৰু অহা 25 নৱেম্বৰত অনুষ্ঠান অনুষ্ঠিত হ'ব, যি সময়ত অসমৰ গাঁৱে ভূঁয়ে সহজ সৰল লোকবাদ্যৰ শিল্পীসকলে দুবেলা দুসাজৰ বাবে সংগ্ৰাম কৰিবলগা হৈছে। সেই সময়তে চৰকাৰে থলুৱা শিল্পীসকলক কোনো গুৰুত্ব নিদি বলিউডৰ মহাতৰকাসকলক ধুমধামেৰে আদৰিবলৈ দিনে নিশাই প্ৰস্তুতি চলোৱাৰ লগতে ৰাজকোষৰ ধন ভাঙি চৰকাৰে বিভিন্ন মাধ্যমত বিজ্ঞাপন প্ৰচাৰ কৰাত ব্যস্ত হৈ পৰিছে। কেইদিনমানৰ পিছতেই বলিউডৰ তাৰকা মহাতাৰকাই কঁপাব গুৱাহাটী, কিন্তু ফিল্ম ফেষ্টিভেল অসমৰ বাবে উপকাৰী নে অপকাৰী? অসমৰ বিভিন্ন প্ৰান্তত থকা থলুৱা শিল্পীসমূহৰ কি লাভ হ'ব? ইয়াৰ পৰা এই সম্পৰ্কত গণশিল্প মহেন্দ্ৰ চুতীয়াৰ সৈতে এক বাৰ্তালাপ কৰা হৈছিল আমাৰ সাংবাদিকৰ। বুলি শিল্পী মানে শিল্পীৰ ভাগ আছে আকৌ, আমাৰ বিশেষকৈ থলুৱা শিল্পীবিলাক লোকশিল্পী, এতিয়া গ্ৰাম্য শিল্পী, লোকগীত গোৱা, বৰগীত গোৱা, ঢোল বজোৱা, আইনাম, বিয়ানাম, এনেকৈ গোৱা এই শিল্পীসকল কৈছোঁ। বা এই শিল্পীসকল এতিয়া নাইকিয়া হৈ গৈছে সমাজত, গতিকে এইটো মানে উপেক্ষিত আগৰো হৈ আহিছে, এতিয়াও উপেক্ষিত হৈ আহিছে। কিন্তু তাৰ ভিতৰতে সেইসকল শিল্পীয়ে প্ৰাধান্য পায় অসমৰ। কিন্তু এটা কথা, আমাৰ অসমত বাকীজনক বাহিৰৰ শিল্পী আনি যিটো ইয়াত প্ৰাধান্য দিয়া হয়, অসমৰ বাকী শিল্পীসকলকো তেনেকুৱা প্ৰাধান্য দিয়া নেদেখা দিয়া দুই আমাৰ এতিয়া অসমৰ জনসংখ্যাটো 3 কোটিৰ অধিক, 4 কোটিৰ ওচৰাচুৰি জনসংখ্যা, তাৰ ভিতৰত আৰু আঙুলি মুঠিত লিখিব পৰা 5-10জন শিল্পীয়ে গুৰুত্ব পায় বেলেগ বেলেগ দিশৰ, কিন্তু থলুৱা শিল্পীসকলক তেনেকৈ প্ৰাধান্য দিয়া নেদেখে। আমাৰ দৰে লোকশিল্পী তেনেকৈ প্ৰাধান্য পোৱা অসমত দেখা নাযায়। মই ভাবোঁ এই থলুৱা শিল্পীসকলে বা অসমৰ যিসকল যিখিনি কৃষ্টি সংস্কৃতি আছে, মই আগতে কৈছোঁ যে অসমৰ কৃষ্টি সংস্কৃতিৰে এটা আমাৰ আত্মপৰিচয়, অসম সাহিত্য সভাই অসমীয়া ভাষাটোতো ৰাখিব নোৱাৰে। অসমীয়া মানুহখিনিয়ে যেতিয়া আমাৰ গোটেই অসমীয়া মানুহখিনিয়ে ভাষাটো, জাতীয় ভাষাটো সন্মান কৰিব, নিজৰ ঘৰখনত অসমীয়া ভাষাটো পাতিব, প্ৰত্যেকজন অসমীয়া অসমবাসীয়ে সন্মান কৰিব, তেতিয়াহে অসমীয়া ভাষাটো উত্তৰণ ঘটিব মই ভাবোঁ দেই। গতিকে কোনো এটা সংগঠনে বা মহেন্দ্ৰ চুতীয়া অকলে মই ঢোলটো ৰাখিব নোৱাৰোঁ নহয়, অসমীয়া জাতিৰ যেতিয়া প্ৰয়োজন বুলি ভাবিব ঢোলটো, যে আমাৰ এই ঢোল বাদ্যটো জীয়াই ৰাখিব লাগে, ইয়াক সন্মান কৰিব লাগে, তেতিয়াহে মই ভাবোঁ এইটো উত্তৰণ হ'ব বা জীয়াই থাকিব। হয় হয়, আপুনি ঠিকেই কৈছে। আপুনি নিজেই কৈছে যে অসমৰ থলুৱা শিল্পীসকলক, থলুৱা বাদ্যৰ শিল্পীসকলক আমাৰ চৰকাৰে বা ৰাইজে হয়তো যিধৰণে প্ৰশংসা কৰিব লাগিছিলে, যিধৰণে স্বীকৃতি দিব লাগিছিলে, সেইধৰণে সময়মতে দিয়া নাই, সেইটো এটা অভিযোগ উঠি আহিছে। আৰু আমি দেখিছোঁ যে অসম চৰকাৰে অলপতে অনুষ্ঠিত কৰিব, অসম চৰকাৰৰ পৰ্যটন বিভাগে 23 কোটি টকা খৰচ কৰি বলিউডক আদৰিবলৈ যি টাইমছ গ্ৰুপৰ লগত চুক্তি কৰিছে আৰু তাৰ বাবে বিভিন্ন ধৰণে প্ৰচাৰ চলাইছে, বলিউডৰ শিল্পীসকলক আদৰিবলৈ যিধৰণে চেষ্টা কৰিছে, কিন্তু আমাৰ থলুৱা শিল্পীসকলক স্বীকৃতি দিবৰ বাবে, থলুৱা শিল্পীসকলক সহায় কৰিবৰ বাবে চৰকাৰে যিধৰণে পদক্ষেপ গ্ৰহণ কৰিব লাগিছিলে, সেইধৰণে গ্ৰহণ কৰা দেখা পোৱা নাযায়। আপুনি এজন থলুৱা শিল্পী হিচাপে, গণশিল্পী হিচাপে আপুনি অসম চৰকাৰলৈ কি পৰামৰ্শ আগবঢ়াব? মই ভাবোঁ যে প্ৰথমতে আমি নিজৰ ঘৰখনক ঠিক কৰিব লাগিব। তেতিয়া নিজৰ ঘৰখন ঠিক হ'লে তেতিয়া আনক আমি ক'ব পাৰিম প্ৰথম আমাৰ ঘৰখন ঠিক হ'ব, আমাৰ ৰাজ্যখন, প্ৰথমতে আমাৰ ৰাজ্যখন ঠিক হ'ব লাগিব, হয় নহয়? আমাৰ একতাটো লাগিব। মই ভাবোঁ অসম চৰকাৰে নিজৰ কৃষ্টি সংস্কৃতি বা নিজৰ মানুহখিনি, যাৰ কাৰণে তেওঁলোক আজি বিষয়বাবখিনি মন্ত্ৰীপদ পাইছে বা তেওঁলোকে এখন ৰাজগাদীত বহিছে, ৰজা হৈছে ন, ৰজা বুলি কৈছোঁ আৰু, আগৰ দিনৰ ৰজা আছিলে, এতিয়া মন্ত্ৰীসকলেই ৰজা, গতিকে অসম ৰাইজেই ৰজা, আকৌ আমাৰ প্ৰবাদ আছে যে ৰাইজেই ৰজা, এতিয়া কিন্তু ৰাইজেই ৰজা নহয় আৰু, এই ভোট দিয়া তেওঁলোকে ৰাইজ ৰজা, তাৰপিছত পিছতে ৰজাই ৰজা হৈ যায়। মই ভাবোঁ যে প্ৰথমতে আমি নিজৰ মানুহখিনিক সন্মান কৰিব লাগিব, আমাৰ ঢোলটো বুলিয়ে নহয়, গোটেই আমাৰ নিজৰ কৃষ্টি সংস্কৃতিক আমি আদৰি পেলাই বিশ্ব দৰবাৰলৈ চিনাকি কৰি দিব লাগিব, আৰু ৰজাঘৰীয়া সেইটো দায়িত্ব আছে, তেতিয়া আমাৰ আত্মপৰিচয়টো থাকিব। নহ'লেতো আনৰখিনি লৈ পেলাই আমি আজি 23 কোটি নালাগে, 100 কোটি খৰচ কৰি কিবা এটা বাহিৰৰ অনুষ্ঠান এটা পাতিটো, সেইটো আমি বাহবা ল'ব নোৱাৰোঁ। ঢোলটোকে আমি নিজৰ বুলি ক'ব পাৰিম, বিহুটো যে বিহুটো আমাৰ জাতীয় বাদ্য, ঢোলটো আমাৰ নিজৰ জাতীয় বাদ্য, শংকৰদেৱৰ সৃষ্টি ভাওনা আমাৰ, কথাটো ক'লোঁ। লোকৰ সংস্কৃতিকটো আমি ক'ব নোৱাৰোঁ, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আমাৰ অসমীয়া সমাজত কিমান ডাঙৰ অৱদান, কিমান অৱদান দি থৈ গৈছে, এইবোৰ কিমান ভাবিও নোৱাৰা সংস্কৃতি, নহয়নে বাৰু? গতিকে এইবিলাক আমাৰ অসমতে বহুত আপুৰুগীয়া বস্তু আছে। আজি আৰু বলিউডৰ পৰা আহি পেলাই আমাৰ পৰ্যটন বিভাগৰ প্ৰচাৰ কৰিব নালাগে, মই ভাবোঁ প্ৰচাৰ কৰিবলৈ দৰকাৰ নাই। অসমৰে ইমান ভাল ভাল শিল্পী আছে, সেইসকলক লৈ যদি প্ৰচাৰ কৰে পইচাটোও বাচি গ'ল, নহয়নে বাৰু? ৰাজকোষৰ ধনো বাচি গ'ল, আৰু তেনেধৰণে আমাৰ সেই থলুৱা শিল্পী, আমাৰ অসমৰ শিল্পীকো সন্মান কৰা।